থৈছোহি এখন বিখ্যাত গাহৰি ফাৰ্মত আৰু যোনজন ফাৰ্মাৰ এই গাহৰি ফাৰ্মত খুলিছে আমি তেখেতকো চিনাকি কৰি দিম। তাৰ আগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বলক তেন্তে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। দাদা আপোনাৰ পৰিচয়টো জনাব। মোৰ নাম নমস্কাৰ, মোৰ নাম শ্ৰী ৰঞ্জনজ্যোতি শইকীয়া। মই আপোনাৰ একদম গেদাৰগুৰি এজনী বেবেজিয়াৰ। মই ফাৰ্ম এখন খুলিছোঁ গাহৰিৰ। কৰি আছোঁ বৰ্তমান আপোনাৰ 20 মাহমান হৈছে ফাৰ্মখন কৰা, চলি আছে ঠিকেই আশানুৰূপভাৱে। বাকী আপোনালোকে চাওক ফাৰ্মখন কেনেকুৱানো পায়, মই কৰাখিনিতো কৰিছোঁ আৰু। এতিয়া বৰ্তমান কি প্ৰজাতিৰ গাহৰি আছে? এতিয়া মোৰ ইয়াত মেইনলি আপোনাৰ য়ৰ্কশ্বায়াৰ আছে, পিয়'ৰ য়ৰ্কশ্বায়াৰ পিয়'ৰবিট, আৰু বাকী F1ও আছে দুজনীমান। মই মেইনলি পিয়'ৰ য়ৰ্কশ্বায়াৰ লৈ পেলাই কৰিব লৈছোঁ, কাৰণ আপোনাৰ কমাৰ্চিয়েল পিগাৰীত মেইন কথা দেখিছোঁ যে য়ৰ্কশ্বায়াৰৰ বাহিৰে বেলেগ ব্ৰিড লৈ পেলাই কমাৰ্চিয়েল পিগাৰী কৰাটো সম্ভৱ নহয়, কাৰণ দানাৰ পৰা আৰম্ভ কৰি গোটেইখিনি ৱেট গেইনিঙলৈকে কথা আহি পৰে। সেইকাৰণে য়ৰ্কশ্বায়াৰটোক প্ৰাধান্য দিছোঁ আৰু প্ৰথমটো। যদি গাহৰিৰ ঠেঙত ফাট মেলিলে তেতিয়া আপুনি কি কৰে বাৰু? গাহৰিৰ ঠেঙত ফাট মেলিলে সাধাৰণতে গাহৰিটো তেতিয়া সেইটো আচলতে FMDও হয় বুলি কয়, FMD আমি ভেকচিন কৰা থাকে। কিন্তু এনেই কেতিয়াবা আপুনি বাহিৰত এনেকৈ অলপ মুকলি এনেকুৱা য'ত পকা নাথাকে এনেকুৱা জেগাত দুদিনমান ৰাখি দিলেও ভাল হৈ যায়। কিন্তু মোৰ সেইটো প্ৰব্লেম আজিলৈকে পোৱা নাই। যদি ফাৰ্ম ভালকৈ চাফা হৈ থাকে, ডিছইনফেক্টেণ্ট কৰি থাকে, সেনেকুৱা এটা প্ৰব্লেম মই পোৱা নাই। যদি গাহৰি এটা যদি হিটত নাহিলে তেতিয়া কি কৰিব? গাহৰিজনী যদি হিটত নাহিলে একেবাৰে, তেতিয়া আপুনি আমি যেনে মতা গাহৰিটো ওচৰত অলপ ৰাখিব চেষ্টা কৰোঁ, তেতিয়া হিটত আহে তাই। নহ'লে আৰু এটা উপায় আছে, হিটৰ কাৰণে ইনজেকশ্যন কৰিব পাৰে। নহ'লে টোটাভেট, মেইনলি মিনাৰেল মিক্সাৰ এটা মানে প্ৰধানত কাৰণ মানে মিনাৰেল মিক্সাৰ টোটাভেটটো অলপ বেছিকৈ খোৱালেও আমি আকৌ হিটৰ সেই প্ৰব্লেমটো চলিউশ্যন এটা বিচাৰি পাওঁ আৰু। গাহৰি পোৱালি ডায়েৰিয়া হ'লে কি কৰিব? ডায়েৰিয়া সিহঁতৰ ইনিচিয়েলি দুটা পৰ্যায়ত হয় মানে আপোনাৰ। প্ৰথমতে এটা হয় মাকৰ গাখীৰ খাই থাকোঁতে, তেতিয়া দানা অলপ চেলেকিবলৈ লৈ পেলাই সিহঁতৰ ডায়েৰিয়া এটা হয়। সেইখিনি সময়ত মেইনলি সেইটো আচলতে হজম কৰিব নোৱাৰে, সেইখিনি সময়ত এনেকুৱা হজমি ঔষধ দিলেও ডায়েৰিয়াটো মেক্সিমাম টাইমত ভাল হয়। নহ'লে অলপ হেভি ডায়েৰিয়া হ'লে এণ্টিজল আহিলে, নৰফ্লক্স টিজেড এনেকুৱা টেবলেট আছে, সেইসমূহ ইউজ কৰিলে ফলাফল পোৱা ভাল পাব পাৰি। কোন জাত গাহৰি পোৱালি বেছি ভাল পাওঁ? কোন জাত গাহৰি? এতিয়া আপোনাৰ গোটেই পৃথিৱীত বিশেষকৈ কমাৰ্চিয়েল পিগাৰীত লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰে পোহে। গতিকে আমি লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰে কৰিছোঁ। নতুনকৈ ডিউৰপ প্ৰজাতিও গাহৰি আহিছে, সেইবিধো ভাল। হেমশ্বায়াৰো বেয়া নহয়, কিন্তু চব ফালৰ পৰা দেখিলোঁ যে য়ৰ্কশ্বায়াৰে চবতকৈ বেছি ভাল হয়। পোৱালিবিলাক সৰুতে দাঁত আৰু নেজ কটা হয়, মানে কিয় কটা হয় বাৰু এইটো? দাঁত আচলতে দাঁতটো কাটি দিয়া যায় 24 ঘণ্টাৰ ভিতৰত কাটে, বহুতে 2-3 দিনতো কাটে। সেইটো আচলতে কাটা হয় কিয়, মানে আপোনাৰ মাকৰ উহাত যাতে সিহঁতে ঘাঁহ লগাব নোৱাৰে। প্ৰধানত কাৰণ সেইটোৱে, বেলেগ ইমান বিশেষ কাৰণ নাই দাঁত কটা। আৰু নেজটো কটা হয় কিয়, নেজটোত আচলতে নেজডালেদি সিহঁতে এটা এক্সট্ৰা এনাৰ্জি এটা ৱেষ্ট কৰে যথেষ্টখিনি। সেই নেজটো কাটি দিলে সিহঁতৰ ফেটেনিঙৰ ক্ষেত্ৰত অলপ সুবিধা হয়। কিন্তু নেজটো থাকিলেও কিছু ক্ষেত্ৰত সুবিধা হয়। গাহৰিটো ধৰক নেজত ধৰি মেলি কেতিয়াবা কণ্ট্ৰলত আনিব পাৰি ডাঙৰ গাহৰি এটাক, বেলেগ জেগাত ধৰি তাক কণ্ট্ৰল কৰাটো সম্ভৱ নহয়। মাকৰ গাখীৰ বেছি ওলাবৰ কাৰণে কি খুৱাব লাগে বাৰু? কেলচিয়াম খুৱাব পাৰে। আৰু সেইখিনি সময়ত মই সাধাৰণতে ব্ৰিডাৰ দানা ইউজ কৰোঁ। সেইখিনি সময়ত প্ৰেগনেঞ্চিৰ পৰা পিৰিয়ডটোৰ পৰা আৰম্ভ কৰি আপোনালোকে লেকটেশ্যন পিৰিয়ডটোলৈকে গাখীৰ দি থকালৈকে সেইখিনি সময়লৈকে আপোনাৰ ব্ৰিডাৰ ইউজ কৰিলে ভাল। এনেই গাহৰিৰ ভিতৰত অহা লক্ষণবোৰ? গাহৰিৰ ভিতৰত অহা লক্ষণটো সাধাৰণতে এনেকুৱা, ইজনী গাহৰিৰ ওপৰত উঠিবলৈ চেষ্টা কৰিব তাই, ওপৰত ক্লাইম কৰিব বিচাৰে। তাৰপিছত আৰু এটা আহিছে, তাই ভাল হোৱাখন ফুলি যাব, অলপ ৰঙা হৈ পেলাই ফুলি যাব, বিজলুৱা সেনেকুৱা পদাৰ্থ ওলায়। সেইখিনি খাবলৈ মন নকৰে কেতিয়াবা। হিটত অহা কিমান সময়ৰ পিছত ছাৰ্ভিচ দিব লাগে মানে? হিটত সিহঁতে সাধাৰণতে এজনী গাহৰি 18 পৰা 21 দিনৰ পিছত সেইখিনি হিটত আহি যায়। সেই হিটত সিহঁত প্ৰায় 2-3 দিনলৈকে থাকে। প্ৰথম দিনা এৰি দিব পাৰিলে ভাল, 2 নম্বৰ দিনাখন মৰ্ণিং দি দিলে হ'ল। এই মাক আৰু পোৱালি থকা এটা কেবিনত তাৰমানে বাঁহ এডাল বন্ধা দেখোঁ, কিয় বন্ধা হয় বাৰু এই বাঁহ এডাল? এইটো ফেৰ'ইং ক্ৰেট। এইটোত আমি এইটোত দেখিছে, এইজনীকেইটা ছেপাৰেট কৰা হ'ল পোৱালিৰ পৰা বাৰু। কিন্তু এইবিলাকত আপোনাৰ তললৈকে বাঁহবিলাক বান্ধি দিয়া হয়, তাৰ জগাখনত সোমোৱাই দিওঁ ভিতৰত। তেতিয়া মানে আপোনাৰ পোৱালি সিহঁতে গচকি মৰা বা এনেকৈ শুই পেলাই ওপৰত মাৰি দিয়া সেই সম্ভাৱনাটো বহুত কমিছে। ইফালে এতিয়া বৰ্তমান কেইটা আছে? এইফালে বৰ্তমান আপোনাৰ 24টামান পোৱালি। 24টা ন? মানে বিক্ৰী কৰিব পৰা হৈ আছে? বিক্ৰী কৰিব পৰা হৈ আছে।
ইফালে কেইটা আছে? এইফালে তিনিটা। তিনিজনী আছে গাভিনী গাহৰি। গাভিনী গাহৰি পোৱালি আকৌ এইটো গাভিনী গাহৰি। কেইমাহমান হৈছে? গাভিনী হোৱা বৰ বেছি দিন হোৱা নাই, 20 দিন মান। হয় হয়। এজনী গাহৰি বছৰেকত কেইবাৰ প্ৰেগনেঞ্চি হয় বাৰু? বছৰেকত কেইবাৰ হয় মানে প্ৰথমতে যদি আপুনি পোৱালিৰ পৰা ষ্টাৰ্ট কৰে, দুমহীয়া পোৱালিটো যদি আনি কৰি ষ্টাৰ্ট কৰে তেতিয়াহ'লে 11 মাহমান বয়স হ'লে আপুনি প্ৰথমবাৰ পোৱালি পাই যাব। হয়। তাৰপিছত ধৰক মাকৰ লগত পোৱালি বহুতে 30ৰ পৰা 40 দিনৰ ভিতৰত ৰাখে পোৱালি গ্ৰোথ চাই পেলাই। তাৰপাছত আকৌ মাকজনী আকৌ ধৰক নেক্সট এসপ্তাহ 15 দিন 20 দিনৰ পিছত আকৌ হিটত আহি যাব, আকৌ কৰি ছাৰ্ভিচ কৰাব পাৰি। ইফালে কেইটা আছে? এইটো খাচী নাই? এইটো খাচী আছে, ইয়াত আপোনাৰ 17টা খাচী পোৱালি আছে। হয় হয় হয়। এইটো ৰং মানে দেখিছোঁ কিহৰ ৰং মানে সিহঁতক এই আপোনাৰ এইখিনি হিমেক্সৰ খাচী পোৱা যায় আপোনাৰ। হয় হয়। আপোনাৰ সেনেকুৱা একো ইনফেকশ্যন নহ'বৰ কাৰণে হিমেক্স টুপি এইবিলাক কৰাই থকা যায়। হয় হয়। পোৱালিটোক এটা আইডেণ্টিফিকেশ্যনৰ কাৰণে এটা চিন মাৰি দিওঁ আৰু যে এইটো কৰা হৈ গ'ল। কেবিন কেইটামান আছে এতিয়া বৰ্তমান? কেবিন মোৰ আপোনাৰ 13টামান কেবিন আছে। 13টা কেবিন। এতিয়া টোটেল কেইটামান গাহৰি আছে এবাৰ? টোটেল গাহৰি আপোনাৰ ডাঙৰ গাহৰি আছে 16টা, মাক আছে 14জনী, মতা 2টা আছে। আৰু পোৱালি গোটেইখিনি মিলাই মেলি পেলাই 80+ হ'ব টোটেল গাহৰি। আপোনাৰ গাহৰি পোৱালি বিক্ৰী কৰাৰ বিষয়ে অলপ ক'ব নেকি? হয়, মই এতিয়ালৈকে আপোনাৰ 180টামান পোৱালি বিক্ৰী কৰা হ'ল। হয় হয়। এতিয়াও বৰ্তমানো বিক্ৰী কৰিবলগীয়া মোৰ পোৱালি আছে। হয়। কোনোবাই যদি বিচাৰে আহিব পাৰে। এনে এটা গাহৰি পোৱালি কিমানকৈ বিক্ৰী কৰি আছে? এটা গাহৰি পোৱালি আপোনাৰ যিটো 18 কিলোমানৰ পোৱালি হয়, 17-18 কিলো পোৱালি, সেইকেইটা পোৱালি 6000কৈ দিছোঁ। আৰু যিখিনি 13-14 কেজি পোৱালি 5,500। হয় হয়, সেনেকুৱা এটা। ধন্যবাদ থাকিল। আপোনাৰ বছৰি ইনকাম কিমান হয় গাহৰি পালনৰ পৰা? ধৰক মই যোৱা 1 বছৰত মই প্ৰায় 180টামান পোৱালি বেচিছোঁ। হয়। সেইটো হিচাপত আপুনি 5,500 বা 6,000কৈ গড়ে উলিয়ালেও এটা হিচাপ ধৰক 9-10 লাখ টকা সেনেকুৱা কিবা এটা হিচাপ ওলাই আহে। হয় হয়। এনে কিমান টকাৰ পৰা ইনভাইট কৰিছিলে? ইনভেষ্ট মই প্ৰথম গোটেই ফাৰ্মখন খোলোতে মই এখন পথাৰ আছিলে, তাৰপৰা ভেটি উঠাই ফাৰ্ম বনাই নতুন ষ্টক সোমোৱাই গোটেইখিনি কৰোঁতে মোৰ 6-7 লাখমান টকা খৰচ হয়। আৰু এই কেবিন যে বনাইছে, কিমান চাইজৰ বনালে মাক আৰু পোৱালিবিলাক থাকি ভাল পায় বাৰু? মাক আৰু পোৱালিৰ কাৰণে যদি কেবিন বনায় তেনেহ'লে আপুনি কেবিনটো 10 ফুটমান, 12 ফুটো দিয়ে বহুতে, 10 ফুট 12 ফুট লম্বা দি পেলাই 7 ফুটমান বহল কৰি দিলে হৈ গ'ল মাক আৰু পোৱালি থাকিব। ধন্যবাদ থাকিল মোৰ ফালৰ পৰা। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাওক। ভিডিঅ'টো ইমানতে সামৰিছোঁ। নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো ইমানতে বিদায় লৈছোঁ। জয় আই অসম।